মাই নিউজেনি দৰ্শকসকলক এই মুহূৰ্তত দিব ওলাইছো এক গুৰুত্বপূৰ্ণ খবৰ। ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে মডেল ৰাজকন্যা বৰুৱাক। গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে ৰাজকন্যাক। 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে CGM আদালতে। আজি আদালতত হাজিৰ কৰোৱা হৈছিল ৰাজকন্যা বৰুৱাক। উল্লেখ্য যে বৃহস্পতিবাৰে আদালতে জামিন নাকচ কৰিছিল ৰাজকন্যা বৰুৱাৰ। আমি এই মুহূৰ্তত দৰ্শকসকলক জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰটো। ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে ৰাজকন্যা বৰুৱাক। গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে মডেল ৰাজকন্যা বৰুৱাক। 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে CGM আদালতে। আজি আদালতত হাজিৰ কৰোৱা হৈছিল মডেল ৰাজকন্যা বৰুৱাক। উল্লেখ্য যে বৃহস্পতিবাৰে আদালতে জামিন নাকচ কৰিছিল ৰাজকন্যা বৰুৱাৰ। মাই নিউজেনি দৰ্শকসকলক এই মুহূৰ্তত দিব ওলাইছো এক গুৰুত্বপূৰ্ণ খবৰ। ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে মডেল ৰাজকন্যা বৰুৱাক। গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে ৰাজকন্যাক। 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে CGM আদালতে। আজি আদালতত হাজিৰ কৰোৱা হৈছিল ৰাজকন্যা বৰুৱাক। উল্লেখ্য যে বৃহস্পতিবাৰে আদালতে জামিন নাকচ কৰিছিল ৰাজকন্যা বৰুৱাৰ। আমি এই মুহূৰ্তত দৰ্শকসকলক জনাইছো সেই গুৰুত্বপূৰ্ণ খবৰটো। ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে ৰাজকন্যা বৰুৱাক। গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে মডেল ৰাজকন্যা বৰুৱাক। 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে CGM আদালতে। আজি আদালতত হাজিৰ কৰোৱা হৈছিল মডেল ৰাজকন্যা বৰুৱাক। উল্লেখ্য যে বৃহস্পতিবাৰে আদালতে জামিন নাকচ কৰিছিল ৰাজকন্যা বৰুৱাৰ।